যদিহে আপোনাৰ সন্তান 2025ত ক্লাছ 10 ফাইনেল এক্সাম দিব গৈ আছে তেতিয়াহ'লে এই কথাখিনি গুৰুত্ব সহকাৰে শুনিব। EduAid যোৱা 4 বছৰে অনুষ্ঠিত কৰি থকা HSLC এক্সাম সাকসেস বেচৰ ৰিজাল্ট এয়া আপোনালোকৰ সন্মুখত। আৰু মই আজি আপোনালোকক জনাবলৈ পাই সুখী যে অহা 4 নৱেম্বৰ তাৰিখৰ পৰা আমি এইটো বেচ 2025ৰ কাৰণে পুনৰ আৰম্ভ কৰিবলৈ গৈ আছোঁ। লেটেষ্ট SEBA পেটাৰ্ণ MCQ, কাৰণ আপুনি জানে যে SEBAই জাৰি কৰা চেম্পল পেপাৰত MCQৰ গুৰুত্ব যথেষ্টখিনি বৃদ্ধি পাইছে। এই বেচটোত এইটো আমি এক্সক্লুচিভলি আপোনালোকৰ সন্তানৰ কাৰণে আগবঢ়াম। তাৰ উপৰিও প্ৰত্যেকটো লাইভ ক্লাছৰ শেষ হোৱাৰ লগে লগে DPPs থাকিব, চেম্পল পেপাৰ ডিছকাশ্যন, আনচাৰ ৰাইটিং স্কিলছ, নোটছ, কাৰণ পৰীক্ষাত লিখাটো এটা আৰ্ট। এই কলাটোনো কেনেকৈ আপোনাৰ সন্তান আয়ত্ত কৰিব তাৰ কাৰণে কিছুমান স্পেচিয়েল ছেশ্যনছ আমি লৈ আহিম। তথাপি লাইভ ক্লাছৰ পিছত যদি কিছুমান ডাউটছ থাকি যায় সেই ডাউটছখিনি আঁতৰ কৰিবৰ কাৰণে আমি লৈ আহিম স্পেচিয়েল ডাউট ছেশ্যনছ এক্সক্লুচিভলি আপোনাৰ সন্তানৰ কাৰণে। কথা হ'ল কি আমি গোটেইখিনি চেপ্টাৰ্ছ ৰিভিশ্যনতো কৰিব লাগিব। এই ৰিভিশ্যনটোও এই বেচটোত আমি ৰাখিম। তাৰ লগে লগে আপোনাৰ সন্তানৰ কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে এইটো আপুনি কেনেকৈ গম পাব? আপুনি টেষ্টলৈ ৰখি থাকিব নহয় জানো? গতিকে আমি ইয়াতে 10+ মক টেষ্ট চিৰিজ আৰু লগে লগে অসমৰ গোটেই চুকেখনৰ ল'ৰা ছোৱালীৰ তেওঁৰ অৱস্থাননো ক'ত তেওঁ সেইটো গম পাব। আপুনি জানো নিবিচাৰে যে আপোনাৰ সন্তানৰ সফলতাৰ এক শিখৰত থাকক? গতিকে পলম কিহৰ? EduAid HSLC এক্সাম সাকসেস বেচৰ সিলেকশ্যনটোত আজিয়ে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু 100% স্কলাৰশ্বিপ এভেইল কৰক।